নগদ 30 লাখ টকা এখন চাৰিচকীয়া বাহনৰ পৰা ফ্লাইং স্কোৱাডে জব্দ কৰিছে ধনৰাশি মেঘালয়ৰ পৰা দুধনলৈ আহি আছিল বাহনখনত আছিল 3 জন লোক মহানগৰীত যুৱতী ধৰ্ষণৰ ঘটনাত ৰহস্য গুণ পাইছে আৰক্ষী অভিজিৎ ৰয় নামৰ এজন লোকৰ সৈতে সম্পৰ্ক আছিল যুৱতীগৰাকীৰ শনিবাৰে জেলৰ পৰা উভতাই আনিছিল অভিজিতে অভিজিতৰ গোচৰত সাক্ষ্যদান কৰিছিল যুৱতীগৰাকী অভিযুক্ত কৰা 3 যুৱকে ৰাজপথৰ পৰা যুৱতীক অপহৰণ কৰি ধৰ্ষণৰ অভিযোগ 3 যুৱকৰ বিৰুদ্ধে লাল গণেশত সংঘটিত ঘটনাত 2 যুৱকক আটক আৰক্ষীৰ এতিয়াও পলাতক আন এটা লম্পট ঘটনাৰ পাছত গোচৰ নিদিবলৈ বন্ধুকটোৱাই ভাবুকিৰো অভিযোগ ঘটনাত জব্দ ব্যৱহৃত বাহনখন মুখ্যমন্ত্রী বৰছলাৰ গৰুদুবাৰ নিৰ্বাচনী সভাত অথন্তৰ মুখ্যমন্ত্রীৰ ভাষণ আৰম্ভ কৰোঁতে কান্দি কান্দি ব্যাঘাত জন্মালে এগৰাকী মহিলাই দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্রীৰ ভাষণত বিঘ্নিত কৰিলে উপস্থিত একাংশ ৰাইজে বাধা নেমানি হিলদল ভাঙি মঞ্চৰ ওচৰলৈ আহিল ৰাইজ বৰছলাৰ গৰুদুবাত মুখ্যমন্ত্রীৰ সভাত কণ কণ ছোৱালী বৃদ্ধাৰ নৃত্য বিজেপিৰ গীতৰ তালে তালে নাচিলে উপস্থিত ৰাইজে মুখ্যমন্ত্রীৰ নিৰ্বাচনী সভাত প্ৰায় 20,000 বিজেপি সমৰ্থক আৰু কৰ্মী উপস্থিত হৈ উল্লাস কৰে বিহুৰ মাজতো মুখ্যমন্ত্রীৰ নিৰ্বাচনী প্ৰচাৰ অব্যাহত দেওবাৰে অসমত মুখ্যমন্ত্রীৰ দুখনকৈ নিৰ্বাচনী প্ৰচাৰ সভা অৰুণাচলৰ তেজুতো নিৰ্বাচনী সভাত অংশ ললে মুখ্যমন্ত্রীগৰাকীয়ে বৰছলাৰ গৰুদুবাত বিজেপিৰ সংকল্প সমাৱেশত অংশগ্ৰহণ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শৰ্মাৰ শোণিতপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্রীক সংগ দিয়ে মন্ত্ৰী অশোক সিংহল বৰছলাৰ বিধায়ক গণেশ কুমাৰ লিম্বুৱে বিজেপি ইস্তাহাৰত উত্তৰ পূবক লৈ বৃহৎ ঘোষণা উত্তৰ পূবত বুলেট ট্ৰেইন কৰিডৰ স্থাপনৰ প্ৰতিশ্ৰুতি মোদী চৰকাৰৰ ক্ষমতালৈ আহিলেও 4 জুনৰ পৰাই কাম কৰাৰ প্ৰতিশ্ৰুতি 3 কোটি বাইদেউৰ লাখপতি কৰাৰ প্ৰতিশ্ৰুতি বিজেপি ইস্তাহাৰত দেশৰ স্বাৰ্থৰ বাবে কাৰ্যকৰী কৰা হ'ব UCC 2036 চনত ভাৰতত অলিম্পিক আয়োজন কৰাৰ লক্ষ্য নিৰ্ধাৰণ বিজেপি দেশ লুট কৰাসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ গেৰাণ্টি বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰত মধ্যবিত্তলৈ পকা ঘৰ আৰু পৰিচ্ছন্ন পৰিৱেশৰ গেৰাণ্টি নতুন চৰকাৰ গঠন হ'ব বুলি দৃঢ় বিশ্বাস বিজেপিৰ ক্ষমতালৈ অহাৰ প্ৰথম 100টা দিনৰ ভিতৰত সূচী প্ৰস্তুত কৰিছে ইতিমধ্যে লোকসভা নিৰ্বাচনৰ বাবে নতুন দিল্লীৰ মুখ্যমন্ত্রী কাৰ্যালয়ত প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত বিজেপিয়ে মুকলি কৰিলে নিৰ্বাচনী ইস্তাহাৰ সোমবাৰে নিৰ্বাচনী প্ৰচাৰৰ বাবে মণিপুৰলৈ কেন্দ্ৰীয় গৃহমন্ত্রী অমিত শ্বাহ ইম্ফল পূব জিলাৰ হাপ্তা কংজে মুঙত কেন্দ্রীয় গৃহমন্ত্রী অমিত শ্বাহৰ নিৰ্বাচনী সভা অমিত শ্বাহৰ ভ্ৰমণে ৰাজ্যখনৰ ভোটাৰৰ মাজত ইতিবাচক প্ৰভাৱ পেলাব বুলি আশা মণিপুৰৰ ৰাজ্যিক বিজেপিৰ সভাপতি এ সৰ্তা দেৱী নিৰ্বাচনী প্ৰচাৰৰ বাবে অসমলৈ ষ্টাৰ কেম্পেইনাৰ 16 এপ্ৰিলত প্ৰিয়ংকা গান্ধীয়ে যোৰহাটত চলাব প্ৰচাৰ 20 এপ্ৰিলত নগাঁৱত ৰাহুল গান্ধীৰ নিৰ্বাচনী সভা 22 এপ্ৰিলত কৰিমগঞ্জত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গে প্ৰচাৰ চলাব ধুবুৰীৰ অসম বংগ সীমান্তৰ ছাগলীয়াত 10 লাখ টকা জব্দ ছাগলীয়া আৰক্ষী আৰু ফ্লাইং স্কোৱাডৰ অভিযানত জব্দ ধনৰাশি কোচবিহাৰৰ পৰা গোৱালপাৰা অভিমুখী এখন বাছৰ পৰা উদ্ধাৰ হৈছে লাখে লাখে টকা কোচবিহাৰৰ কোঠৱালীৰ ডেপজিট পাল নামৰ লোকজনৰ পৰা জব্দ হৈছে ধনৰাশি নিৰ্বাচনী সভাত চৰম সাম্প্ৰদায়িক মন্তব্য আজমলৰ বিজেপিয়ে 400 আসন পালে ভাৰত হিন্দু ৰাষ্ট্ৰত পৰিণত হোৱাৰ লগতে মছজিদত আজান দিয়া বন্ধ হ'ব বুলি মন্তব্য কৰে আজমলে মুছলিম ভাই ভনীৰ অৱস্থা বেয়া হ'ব বুলি মন্তব্য কৰে আজমলে মধ্যপ্ৰদেশৰ হোচাংগাবাদত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ সভাত বিৰোধী মিত্ৰজোঁটক ক্ষুৰধাৰ সমালোচনা প্ৰধানমন্ত্ৰী বিৰোধী মিত্ৰজোঁটে ইস্তাহাৰক লৈ সিদ্ধান্ত ল'ব পৰা নাই বুলি কটাক্ষ কৰে মোদীয়ে নুমল মমিনৰ বিৰুদ্ধে গোচৰ দিব প্ৰদ্যুৎ বৰদলে বিজেপি নেতা নুমল মমিনে প্ৰদ্যুৎ বৰদলে কভিডৰ সময়ৰ ভিডিঅ' ব্যৱহাৰ কৰি অপপ্ৰচাৰ অভিযোগ হেণ্ড গ্লোভছ পিন্ধি সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাইছে বুলি মন্তব্য কৰিছে নমিন মমিনে হেলিকপ্টাৰ লৈ নগাঁও লোকসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ বদৰুদ্দিন আজমলৰ প্ৰথমে সমষ্টিটোৰ প্ৰাৰ্থী আমিনুল ইছলামৰ ঘৰত উপস্থিত হয় আজমল আৰু তাৰ পিছত মৰিগাঁও জিলাৰ লাহৰিঘাটত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে আজমলে মাজুলীত অখিল গগৈৰ নিৰ্বাচনী প্ৰচাৰ যোৰহাটত কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ অখিল গগৈৰ মাজুলীৰ বালিচাপৰি মলাপিন্ধা লুইত খাবলু ফুলনি ৰাৱণপাৰ দক্ষিণপাট আদিত নিৰ্বাচনী প্ৰচাৰ অখিল গগৈৰ মুখ্যমন্ত্ৰী বিহু নচাৰ প্ৰত্যাহ্বান অখিল গগৈ মুখ্যমন্ত্ৰীৰ সৈতে একেলগে বিহু নাচিবলৈ সাজু অখিল গগৈ তপন কুমাৰ গগৈক মেট্ৰিক ফেইল আৰু গৌৰৱ গগৈক ষ্টেণ্ড কৰা প্ৰাৰ্থী বুলি কয় অখিল গগৈয়ে হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি পূৰ্ণ সমৰ্থন মোহন দেউধাই বাইলুং সন্মিলনৰ বিজেপি চৰকাৰৰ কাম কাজক প্ৰশংসা সন্মিলনৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে দেউধাই বাইলুংসকলৰ কাৰণে কাম কৰা বুলি মন্তব্য সাধাৰণ সম্পাদক হীৰেণ ফুকনৰ হেলিকপ্টাৰ লৈ ঢকুৱাখানত উপস্থিত হ'ল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ঐতিহাসিক বাসুদেৱ থানত সেৱা ল'লে ভূপেন বৰাই
থানত আশিষ লোৱাৰ পাছত মুখ্যমন্ত্ৰী আৰু বদৰুদ্দিন আজমলক কটাক্ষ কৰে ভূপেন বৰাই। আজমলৰ ভেটিত উপস্থিত হৈ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিৰ হুংকাৰ ধুবুৰীত বদৰুদ্দিন আজমল নিজে হাৰিব বুলি দাবী কৰে জাকিৰ হুছেইন চিকদাৰে। গৌৰৱ গগৈ হাৰিলে ভাল পাম বুলিও কৈছিল আজমলে। মাজুলীত নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ যোৰহাটৰ প্ৰাৰ্থী তপন গগৈৰ হৈ প্ৰান্তে প্ৰান্তে প্ৰচাৰ অব্যাহত ৰাখিছে মন্ত্ৰীজনে। বিৰোধীক কটু ভাষাৰে সমালোচনা কৰে মন্ত্ৰী পীয়ুষে। নিৰ্বাচনৰ প্ৰাক্ষণত মিজোৰামত অবৈধ সুৰা ঘাটিৰ বিৰুদ্ধে আৰক্ষীৰ ধাৰাবাহিক অভিযান। তিনিদিনীয়া অভিযানত আৰক্ষীয়ে জব্দ কৰি নষ্ট কৰে প্ৰায় 50 লাখ টকাৰ সুৰা। অভিযানত আৰক্ষীয়ে জব্দ কৰে মুঠ 3,280 লিটাৰ সুৰা। যোৰহাটত বিজেপিক মুকলি সমৰ্থন আজমলৰ। গৌৰৱ গগৈয়ে পলিটিকেল নামাজ পঢ়া বুলি কটাক্ষ। গৌৰৱ গগৈ মুছলমান হোৱা বুলি কটাক্ষ কৰি এতিয়া হিন্দু মানুহে গৌৰৱক ভোট দিব নালাগে বুলি মন্তব্য কৰে আজমলে। 10 বছৰ সংসদত থাকিও গৌৰৱে মুছলমানৰ কোনো এটা বিষয় উত্থাপন নকৰাৰো অভিযোগ। ভূপেন বৰাৰ প্ৰতি তীৰ্যক মন্তব্য আজমলৰ। লোকসভা নিৰ্বাচনত 3টা সমষ্টিত AIDF জয়লাভ কৰিব বুলি দাবী কৰিছে আজমলে। ধুবুৰীত ৰকিবুল হুছেইনে কমেও 8 লাখ ভোটত পৰাস্ত হ'ব বুলি ভৱিষ্যৎবাণী কৰিছে আজমলে। আজমলৰ মতে কৰিমগঞ্জত 3 নম্বৰ স্থানত থাকিব কংগ্ৰেছ। বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰক লৈ সৰব কংগ্ৰেছ। বিজেপিয়ে ইস্তাহাৰ উলিয়াই ৰঙীন বেটুপাত দিলেও ৰাইজে আশ্বস্ত নহয় বুলি কটাক্ষ কৰে ভূপেন বৰাই। বুলেট ট্ৰেইনৰ কথা কোৱা চৰকাৰে বিগত বৰ্ষত 17খন স্থানীয় ৰেল বাতিল কৰিলে বুলিও মন্তব্য কৰে ভূপেন বৰাই। বিজেপিক প্ৰতিশ্ৰুতি পূৰণ সন্দৰ্ভত পৰ্যালোচনাৰ আহ্বান। হেলিকপ্টাৰত উঠি নিৰ্বাচনী প্ৰচাৰ ভূপেন বৰাৰ। 1 বহাগৰ দিনা গুৱাহাটীৰ পৰা লক্ষীমপুৰলৈ হেলিকপ্টাৰযোগে ৰাওনা হ'ল APCC সভাপতি ভূপেন বৰা। ঢকুৱাখানাত বাসুদেৱ থানত সেৱা লৈ নিৰ্বাচনী প্ৰচাৰ চলালে ভূপেন বৰাই। তপন গগৈক ভাং কুটা মাৰি আখ্যা অখিল গগৈ। মাজুলীৰ কমলাবাৰী ঘাটত উপস্থিত হয় এই মন্তব্য কৰে শিৱসাগৰৰ বিধায়কগৰাকীয়ে। মাজুলীক বিজেপিয়ে কেৱল প্ৰতীকৰূপে ব্যৱহাৰ কৰাৰ অভিযোগ। যোৰহাটত গৌৰৱ গগৈৰ প্ৰাৰ্থিত্বই মুখ্যমন্ত্ৰীৰ টোপনি হৰিছে বুলি কটাক্ষ কৰে অখিল গগৈ। 1 বহাগৰ দিনাই যোৰহাটত কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ মাজুলীত প্ৰচাৰত নামিল অখিল গগৈ। কমলাবাৰী ঘাটৰ পৰা বিশাল বাইক ৰেলীৰে মাজুলীৰ বালিচাপৰিলৈকে আদৰিলে অখিল গগৈ। নলবাৰীত অনুষ্ঠিত হ'ব লগা প্ৰধানমন্ত্ৰীক সভাক লৈ তামোলপুৰতে প্ৰস্তুতি বৈঠক। বৈঠকত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ লগত অংশগ্ৰহণ কৰে বিজেপি 3টা মিত্ৰ দলৰ নেতাকৰ্মীয়ে। বৈঠকত উপস্থিত থাকিল প্ৰমোদ বড়ো, বিধায়ক জলেন দৈমাৰী। 2026 চনৰ 17 নৱেম্বৰলৈ অতি শুভ দশা চলি থাকিব মুখ্যমন্ত্ৰী। বৰপেটা সত্ৰত দৈৱজ্ঞৰ বৰসফল গণনাত এই তথ্য। বন্ধুৰ পৰাহে মুখ্যমন্ত্ৰীৰ ক্ষতিৰ সম্ভাৱনা কৰিছে বৰপেটা সত্ৰ বৰসফল গণনাই। চুবুৰীয়া ৰাজ্যসমূহৰে সমাধান হ'ব সীমা সমস্যা। বৰসফল গণনাত নৰেন্দ্ৰ মোদীয়ে তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হোৱাৰ যোগ আছে। 2027 চনৰ 6 ডিচেম্বৰলৈ মোদীৰ মংগলৰ দশা চলি থাকিব, তাৰ বাবে শুভফল লাভ কৰিব। বৰ্ষফল গণনা অনুসৰি বিদেশী ৰাষ্ট্ৰৰ সৈতে বিবাদ হ'ব পাৰে ভাৰতৰ। অসমৰ বিদ্যাৰ্থীসকলৰ বাবেও এই বৰ্ষটো শুভকাৰক। দৈত্যগুৰু শুক্ৰাচাৰ্যই বিপদৰ পৰা ৰক্ষা কৰিব অসমক। বহাগৰ দৰে দুমাহী উপলক্ষে সত্ৰীয়া পৰম্পৰা অনুসৰি দেওবাৰে বৰপেটা সত্ৰত বৰ্ষফল গণনা কৰা হয়। দবকাত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ। কাজিৰঙা প্ৰাৰ্থী ৰজলিনা তিৰ্কিৰ হৈ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইনৰ নিৰ্বাচনী ৰেলী। নিৰ্বাচনী সভাত বিজেপিক ক্ষুৰধাৰ সমালোচনা কংগ্ৰেছৰ জাকিৰ হুছেইন চিকদাৰে। কৰিমগঞ্জ দখলৰ যুঁজ। AIDFৰ বৰাকৰ 4 AIDF বিধায়কক লগত লৈ প্ৰাৰ্থী চাহাবুল ইছলাম চৌধুৰীয়ে প্ৰতিদিনা কৰিমগঞ্জ আৰু হাইলাকান্দি জিলাৰ বাবে প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে। প্ৰান্তে প্ৰান্তে অনুষ্ঠিত কৰিছে প্ৰচাৰ সভা। অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী জগনমোহন ৰেড্ডীৰ আক্ৰমণৰ পাছতে উত্তাল প্ৰতিবাদ। দুৰ্বৃত্তক কৰায়ত্ব কৰাৰ দাবীত দলটোৰ নেতাকৰ্মীয়ে উত্তাল পৰিস্থিতিৰ সৃষ্টি কৰে। ৰোড শ্ব'ৰ মাজতে নিশা অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী জগনমোহন ৰেড্ডীক আক্ৰমণ কৰিছিল কোনো দুৰ্বৃত্তই। সম্প্ৰতি চিকিৎসাধীন হৈ আছে মূৰত আঘাতপ্ৰাপ্ত মুখ্যমন্ত্ৰীগৰাকীক। গৰু বিহুৰ সন্ধিয়া আৰক্ষীৰ আক্ৰমণ কৰা এজন দুৰ্বৃত্তক আটক। বগা শ্বাৰ্ট পিন্ধা উদণ্ড যুৱকজনক আটক কৰিছে আৰক্ষীয়ে। ধৃত যুৱকজন খানাপাৰাৰ চম্পক দাস। পলাতক ৰাহুল ঠাকুৰীয়া নামৰ যুৱকজন গণেশগুৰিত উৰণ সেতুৰ তলত সংঘটিত হৈছিল ঘটনা। নো পাৰ্কিঙত ৰখোৱা বাহন আঁতৰাবলৈ কোৱাৰ বাবে আৰক্ষীক দলবদ্ধ কৰিছিল আক্ৰমণ। কৰ্তব্যৰত আৰক্ষী জোৱানক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল যুৱকৰ দলটোৱে। প্ৰহৃত জোৱানজন দিছপুৰ আৰক্ষী থানাৰ। ঘটনাৰ দৃশ্য মোবাইল কেমেৰাত বন্দী কৰিলে সহকৰ্মী মহিলা আৰক্ষীয়ে। কাজিৰঙাত পথ দুৰ্ঘটনাত নিহত হৈছে এজন দ্ৰুতবেগী টেংকাৰে মহতিয়াই নিলে এখন যাত্ৰীবাহী অট'। দুৰ্ঘটনাত থিতাতে নিহত হৈছে অট'চালক বাবুল শইকীয়া। বাবুল শইকীয়াৰ ঘৰ কাজিৰঙাৰ পিলখানাত। কহৰা আৰক্ষীয়ে টেংকাৰখন জব্দ কৰাৰ লগতে আটক কৰে চালকজনক। গোলকগঞ্জৰ ভাৰত বাংলাদেশ সীমান্তত আৰক্ষীৰ অভিযান। অভিযানত বৃহৎ পৰিমাণৰ চোৰাং বিলাতী সুৰাৰ লগতে অবৈধ গাঞ্জা আৰু চোলাই মদ জব্দ কৰিছে। নালিয়া বজাৰৰ পৰা জব্দ হৈছে 210 বটল চোৰাং বিলাতী সুৰা, প্ৰায় 30 পেকেট চোলাই।
মধ্যপ্ৰদেশত ৰেৱাত ভয়ংকৰ ঘটনা মুকলি বৰবেলত পৰিল ছবছৰীয়া শিশু 45 ঘণ্টীয়া শ্বাসৰুদ্ধকৰ অভিযানত অন্তত উদ্ধাৰকাৰী দলে শিশুটিক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰে আজি পহিলা বহাগ মানুহ বিহু দিনাই সাতম পুৰুষীয়া পৰম্পৰা ৰক্ষা কৰিছে অসমীয়াই বিহুৱান জাচি ন সাজ পিন্ধি জ্যেষ্ঠজনক সেৱা জনাই আশীৰ্বাদ গ্ৰহণ কৰিছে কনিষ্ঠজনে ৰাজ্যজুৰি ৰঙালী পাৰা পাৰহীন উঠা আটাছু উদ্যোগত ৰংঘৰৰ বাকৰিত ৰঙালী বিহু উদযাপন ৰঙালী বিহুৰ লগতে সংগতি ৰাখি ওলোৱা হল বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা ঐতিহাসিক তলাতল ঘৰৰ পৰা ৰংঘৰৰ চৌহদলৈকে উলিওৱা হয় সাংস্কৃতিক শোভাযাত্ৰা হাতীত উঠি ৰংঘৰ বাকৰিলৈ আহিল প্ৰতীকী স্বৰ্গদেউ পহিলা বহাগৰ পুৱাই জীপাল হৈ পৰিল শিৱসাগৰৰ ৰংঘৰৰ বাকৰি বিহু উপলক্ষে উদলি মুদলি পৰিৱেশৰ সৃষ্টি হয় ৰংঘৰ বাকৰিত বিহু নাচি হুঁচৰি মাৰি আনন্দিত হৈ পৰে সকলো বিহু চাবলৈ সমবেত হয় সকলো অসমীয়াৰ বাপতিহাঁহত ৰঙালী বিহুৰ শুভেচ্ছা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ একযোগে সমূহ অসমবাসীলৈ ৰঙালী বিহুৰ শুভেচ্ছা জনালে মোদীয়ে সংকল্প পত্ৰ মুকলি অনুষ্ঠানত দিয়া ভাষণতো অসমবাসীক বিহুৰ শুভেচ্ছা জনালে প্ৰধানমন্ত্ৰীয়ে ঢোল টেপাৰ মাতত ৰজন জনাইছে আমেৰিকাৰ চিকাগো চহৰৰ আকাশ পতা প্ৰৱাসী অসমীয়াসকলে মিলি প্ৰতি বছৰৰ দৰে এইবাৰো পালন কৰিলে ৰঙালী বিহু ইলিনয় ৰাজ্যৰ উপৰিও ইয়াৰ দাঁতি কাষৰীয়া ৰাজ্যসমূহৰ সকলো অসমীয়াই অংশগ্ৰহণ কৰিলে বিহু আলফা স্বাধীন শিবিৰৰ ৰঙালী বিহু উদযাপন নাচি বাগি আনন্দত মতলীয়া হল উগ্ৰপন্থী সংগঠনটোৰ কৰ্মীসকল মাজুলীৰ আউনীআটি সত্ৰত পৰম্পৰাগত বোকা খেল বোকাৰে লুতুৰি পুতুৰি হল সত্ৰৰ বৈষ্ণৱ ইজনে সিজনৰ শৰীৰত বোকা লেপন কৰি জনালে বহাগৰ উষ্ম আদৰণি গোৱালপাৰাৰ ৰঙালী বিহু সন্মিলনীয়ে এইবাৰ অতিক্ৰম কৰিলে 75টা বছৰ পতাকা উত্তোলনেৰে আৰম্ভ হল কাৰ্যসূচী নিৰ্বাচনৰ বাবে মে মাহত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰূপায়ণ কৰিব বিহুৰ কাৰ্যসূচী তামোলপুৰত ৰঙালী বিহুৰ পাৰ ভঙা উচাহ ৰঙালী বিহুৰ সমান্তৰালভাৱে বড়ো জনগোষ্ঠীৰ লোকসকলে পালন কৰিছে ৰংজালী বৈশাগু নিখিল বড়ো ছাত্ৰ সন্থাৰ তামোলপুৰ আঞ্চলিক উদ্যোগত তামোলপুৰ জিলা সদৰত ৰংজালী বৈশাগুৰ কাৰ্যসূচী ৰঙাপাৰাত উলহ মালহেৰে পালন ৰঙালী বিহু সমন্বয় কমিটিৰ উদ্যোগত আয়োজিত হৈছে বিহু কৰ্মশালা আৰু এই কৰ্মশালাত প্ৰশিক্ষণ লোৱা নাচনী ঢুলীয়াসকলে প্ৰদৰ্শন কৰিব বিহু নৃত্য কঁকাল ভাঙি নাচিলে মহিলাসকলে বেবেজিয়াত বিহুৰ উলাহ দক্ষিণ পাটগাঁৱত ৰাইজে ঘৰে ঘৰে পৰিৱেশন কৰিছে হুঁচৰি হুঁচৰি মাৰিবলৈ ওলাই আহিল ডেকা বৃদ্ধৰ পৰা কণকণ শিশুসকল হুঁচৰি পৰিৱেশন কৰি গৃহস্থৰ মংগল কামনা কৰে ৰাইজে নগাঁও জিলাৰ পুৰণি গুদাম পথাৰ আগ চাৰিআলিত গোধনৰ ফেশ্বন শ্ব পুৰণি গুদাম আঞ্চলিক কৃষকবৃন্দৰ সহযোগত আয়োজন কৰিছে গোধন পূজন আৰু গোধন সৌন্দৰ্যৰ প্ৰতিযোগিতা গৰু বিহুৰ দিনা অনুষ্ঠিত কৰা ব্যতিক্ৰমী এই অনুষ্ঠান চাবলৈ অঞ্চলৰ যথেষ্ট সংখ্যক লোকৰ ভিৰ চন্দ্ৰপুৰ আঞ্চলিক ৰঙালী বিহু সন্মিলনীয়ে বিগত বছৰসমূহৰ দৰে এইবাৰো দুদিনীয়া কাৰ্যসূচীৰে চন্দ্ৰপুৰ হাইস্কুল খেলপথাৰত 44 সংখ্যক ৰঙালী বিহু উদযাপন কৰিছে চন্দ্ৰপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত উলিওৱা হৈছে সাংস্কৃতিক শোভাযাত্ৰা পহিলা বহাগৰ দিনা নলবাৰী পেট্ৰল ডিপত ব্যতিক্ৰমী পৰিৱেশ প্ৰতিগৰাকী গ্ৰাহকক বিহুৱানেৰে জনালে শুভেচ্ছা জাতীয় সাজপাৰ পৰিধান কৰি এইবাৰ প্ৰতিগৰাকী গ্ৰাহকক বিহুৱানেৰে শুভেচ্ছা জনাই তেল ডিপুৰ কৰ্মচাৰীসকলে বহাগ মাহৰ প্ৰথমটো দিনত পৰম্পৰাগত এক লোকাচাৰ আজিও প্ৰচলিত ৰজা দুৱাৰ গাঁৱৰ ৰাইজে সমবেত হয় ব্ৰহ্মপুত্ৰ পাৰত ৰাইজে নৈৰ পানীৰে স্নান কৰি বাটে ঘাটে গীত গাই দৌল গোবিন্দ মন্দিৰলৈ প্ৰত্যাৱৰ্তন কৰে পহিলা বহাগৰ দিনাই সোণাপুৰৰ চৰকাৰী বৃদ্ধাশ্ৰমত বিহু লহৰ পৰিয়াল তথা আত্মীয় স্বজনৰ পৰা আঁতৰত থকা ককা আইতাসকলৰ মাজত ৰঙালী সুবাস বিলাবলৈ আগবাঢ়ি আহিল ডিমৰীয়া বিকাশ মঞ্চ নামৰ স্বেচ্ছাসেৱী সংস্থা আৰু সোণাপুৰ নাগৰিক মঞ্চ ৰঙালী বিহুৰ আনন্দত উঠি ভাহি গৈছে নগাঁওবাসী ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে নগাঁৱত ৰঙালী বিহুৰ ব্যাপক উৎসাহ বিহু নাচি আনন্দত আত্মহাৰা হৈ পৰিল অসমীয়া লোকসকল নলবাৰীৰ হেলছাত আয়োজন কৰা 17 সংখ্যক ৰঙালী বিহু উপলক্ষে ওলোৱা হৈছে সাংস্কৃতিক শোভাযাত্ৰা হেলছা স্কুল খেলপথাৰৰ পৰা উলিওৱা হৈছে শোভাযাত্ৰা চাৰি বহাগত হেলছাত সংগীতানুষ্ঠান পৰিৱেশন কৰিব জুবিন গাৰ্গে লখিমপুৰত ৰঙালী বিহুৰ ব্যাপক উৎসাহ চোতালে চোতালে হৈ হুঁচৰি জুৰিলে বিহুৱা দলে হুঁচৰি গাই গৃহস্থৰ মংগল কামনা কৰিলে হুঁচৰি দলে ৰঙালী আনন্দত মতলীয়া হৈ পৰিল প্ৰতিগৰাকী অসমীয়া বঙাইগাঁৱত ৰঙালী বিহুৰ আনন্দ বঙাইগাঁৱৰ কেন্দ্ৰীয় ৰঙালী বিহুত সংগীতানুষ্ঠান পৰিৱেশন কৰে জনপ্ৰিয় কণ্ঠশিল্পী প্ৰিয়ংকা ভৰালী গীতৰ সমানে সমানে নৃত্যৰে উপস্থিত ৰাইজক আপ্লুত কৰে প্ৰিয়ংকাই বাক্সাৰ বৰমাত 61 সংখ্যক ৰঙালী বিহু উদযাপন জনগোষ্ঠীয় নৃত্য গীতেৰে মুখৰিত হৈ পৰিল বৰমা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰ বিহুৰ কাৰ্যসূচী অনুষ্ঠানত বৃহত্তৰ বৰমা অঞ্চলৰ শতাধিক জ্যেষ্ঠ নাগৰিকক বিহুৱানেৰে সম্বৰ্ধনা জনোৱা হয় ৰঙালী আনন্দত বিলীন বিজেপি নেতাকৰ্মী মহানগৰীৰ বশিষ্ঠস্থিত ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়তো ৰঙালী বিহুৰ কাৰ্যসূচী পহিলা বহাগৰ দিনটোত পতাকা উত্তোলনেৰে বিহুৰ কাৰ্যসূচী শুভাৰম্ভ কৰে বৃহত্তৰ তেজপুৰ সন্মিলনৰ যুৱ সমাজৰ
গোৱালপাৰা চহৰৰ এটা পেট্ৰল পাম্পত ব্যতিক্ৰমী দৃশ্য বিহুৰ বতৰত জাতীয় সাজপাৰ পৰিধান কৰি গ্ৰাহকক তেল দিয়াৰ দৃশ্য দেখা গৈছে চহৰখনৰ ত্ৰিপতি অইল ছাৰ্ভিছত তিয়কত বোকা বিহুৰ আনন্দ তিয়কৰ ঢেকীয়া খোৱা আদৰ্শ গাঁৱত সাতাম পুৰুষীয়া পৰম্পৰা ৰক্ষা কৰি পুৱাই আয়োজন কৰিলে বোকা বিহুৰ হোজাই বিদ্যালয়ৰ বিহুৰ আনন্দ হোজাই যমুনামুখৰ শংকৰ বিদ্যা নিকেতনতো ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে মিলি উদযাপন কৰে ৰঙালী বিহু নিৰ্বাচনী ব্যস্ততাৰ মাজতে পহিলা বহাগত পৰম্পৰা ৰক্ষা কৰি মাতৃ শৰণ চুই আশীষ ললে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে ৰাজ্যবাসীলৈ ৰঙালী বিহু উলহ যাচিলে বিধায়কগৰাকীয়ে বৰপেটা সত্ৰত ৰীতি নীতিৰে পালন কৰিলে বিহু চ'তৰ সংক্ৰান্তিৰ পৰা সাত দিন জুৰি পালন কৰা হয় বহাগৰ দুমহি লক্ষীমপুৰতো বোকা বিহুৰ আনন্দ পুৱাই জ্যেষ্ঠজনক সেৱা জনাই গাঁৱৰ ডেকাসকলে ওলাই আহিছে বোকা বিহুলৈ জনবিশ্বাস মতে আজিৰ দিনটোত বোকাৰে লুতুৰি পুতুৰি হৈ বিহু মাৰিলে বছৰটোলৈ ৰক্ষা পৰে চৰ্ম ৰোগৰ পৰা সত্ৰ নগৰী মাজুলীৰ বোকা বিহুৰ আনন্দ সাতাম পুৰুষীয়া পৰম্পৰা ৰক্ষা কৰি সত্ৰে সত্ৰে অনুষ্ঠিত হৈছে বোকা বিহু বোকাত লুতুৰি পুতুৰি হৈ প্ৰকাশ কৰিছে বিহুৰ আনন্দ মানুহ বিহুৰ দিনাই কলিয়াবৰৰ বাঘৰ গঞা সত্ৰ সত্ৰাধিকাৰ হিৰুপ্ৰসাদ মহন্তৰ ভৰি চুই আশীৰ্বাদ ললে স্থানীয় যুৱকসকলে বিহু মঞ্চত বিহু গাই মথলীয়া জ্যেষ্ঠ কেবিনেট মন্ত্ৰী অতুল বৰা অসম ছাত্ৰ পৰিষদ বোকাখাট সমষ্টিৰ উদ্যোগত আয়োজন কৰা বহাগী আদৰণি অনুষ্ঠানত অংশ লয় অতুল বৰাই বাইহাটা চাৰিআলিত মুকলি বিহু কমলপুৰ সমষ্টিৰ অন্তৰ্গত কছৰুৱা ডেকাৰকুচি গাঁৱৰ মন যায় নামৰ স্বেচ্ছাসেৱী অনুষ্ঠানটিয়ে দ্বিতীয় বৰ্ষৰ বাবে অনুষ্ঠিত কৰে ৰঙালী বিহু গোৱালপাৰা মাটিয়াত ৰঙালী বিহুৰ আনন্দ পহিলা বহাগত মুকলি কৰা হয় পথাৰৰ আহতৰ তললৈ ওলাই আহিল যুৱক যুৱতীসকল লগতে বোৱাৰীসকলো পল্টন বজাৰ নাগৰিক মঞ্চৰ উদ্যোগত দ্বিতীয়বাৰৰ বাবে গুৱাহাটীৰ পল্টন বজাৰতো গুৱাহাটী সাহিত্য সভা প্ৰাংগণত মুকলি বিহুৰ আয়োজন কৰা হয় বিহুৰ কাৰ্যসূচীৰ লগত সংগতি ৰাখি শোভাযাত্ৰা ওলোৱা হয় ধেমাজিত জিলা ছাত্ৰ সন্থাৰ মুকলি বিহু উদযাপন অনুষ্ঠানত হুঁচৰি জেং বিহুৰ লগতে বিভিন্ন জনগোষ্ঠীয় সাংস্কৃতিক দলে অনুষ্ঠান কৰিছে বিহু তিনিচুকীয়াতো সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় মুকলি বিহু বিহুৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা জনপ্ৰিয় কণ্ঠশিল্পী ৰমেন দানা অভিনেতা নয়ন নীলিমে ৰঙিয়া তৰণীত ৰঙালী বিহু সন্মিলন উপলক্ষে বিস্তৃত কাৰ্যসূচী ৰূপায়ণ তৰণী হৰি মন্দিৰ প্ৰাংগণত দুদিনীয়াকৈ আয়োজন কৰা হৈছে বিহু সন্মিলন বৈশাখু নৃত্য গীতৰ তালে তালে নাচিলে মন্ত্ৰী ইউ জি ব্ৰহ্মই কোকৰাঝাৰত এপছুৰ উদ্যোগত মুকলি বৈশাখু উদযাপন অসমৰ বিভিন্ন জনগোষ্ঠীয়ে নিজ নিজ পৰম্পৰা বিশ্বাস অনুসৰি উদযাপন কৰিছে ৰংজালি বৈশাখু ৰঙালী বিহু পহিলা বহাগৰ দিনাই প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ মংগল কামনাৰে চাহ শ্ৰমিকৰ প্ৰাৰ্থনা কলিয়াবৰৰ শিলঘাট কামাখ্যা মন্দিৰত বন্তি জ্বলাই শৰাই আগবঢ়াই সেৱা ললে প্ৰায় 2000 চাহ শ্ৰমিকে অসম চাহ মজদুৰ সংঘৰ নগাঁও শাখাই গ্ৰহণ কৰে এই কাৰ্যসূচী অসমীয়া নৱবৰ্ষৰ প্ৰথম দিনটোত ঐতিহাসিক শিৱদৌলত ভক্তৰ ভিৰ পহিলা বহাগতে আশীষ বিচাৰি শিৱসাগৰৰ শিৱদৌলত ভিৰ কৰিলে বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তই নতুন বছৰটো কুশল মংগল কামনাৰে শিৱদৌলত আগবঢ়ালে পূজা অৰ্চনা পহিলা বহাগৰ দিনটোত ঐতিহ্যমণ্ডিত দৌল গোবিন্দ মন্দিৰতো দেখা পোৱা গৈছে ভক্তৰ ভিৰ পৰিয়ালৰ কুশল মংগল কামনাৰে প্ৰাৰ্থনা কৰিলে ভক্তসকলে পুৱাই দৌল গোবিন্দ মন্দিৰত নিৰ্বাচনৰ সফলতা কামনাৰে আশীষ বিচাৰিলে বিজেপি কৰ্মীসকলে পহিলা বহাগতে মঠ মন্দিৰতো দেখিবলৈ পোৱা গৈছে ব্যাপক ভিৰ শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত গুৰুজনাৰ শ্ৰীচৰণত আশীষ ল'বলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাগম হৈছে আঠখেলীয়া নামঘৰৰ পৰা বিহুৱা দলে আৰম্ভ কৰিছে বিহু গোলকগঞ্জৰ উত্তৰ ৰায়পুৰৰ প্ৰথম খণ্ডত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত সম্পূৰ্ণভাৱে ভস্মীভূত হৈছে এটা বাসগৃহ অগ্নিকাণ্ডত নগদ ধন নথি পত্ৰৰ লগতে ক্ষতি হৈছে বিভিন্ন সামগ্ৰী শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দেহ নৃত্যৰে কণমানি ছাত্ৰক উপৰ্যুপৰি পঢ়াৰ শিক্ষকৰ বিতৰ্কত যোৰহাট নগৰৰ থানা ৰোডৰ বি এন এছ ডান্স কোম্পানী ঘটনাত গুৰুতৰভাৱে আহত হয় কণমানি ছাত্ৰীগৰাকী আৰক্ষী থানাত এজাহাৰ ভুক্তভোগী পৰিয়ালৰ বিদ্যালয়ৰ সহায়ক চন্দ্ৰ তাঁতী আৰু শিক্ষক সুমিত দাস গুপ্তাৰ বিৰুদ্ধে মাৰপিটৰ অভিযোগ বিগত তিনিদিনীয়া সন্ধানহীন গোলাঘাটৰ এগৰাকী নাবালিকা গোলাঘাটৰ ৰিজাৰ্ভ তিনিআলিত এই ঘটনা সংঘটিত হৈছে 10 এপ্ৰিলৰ বিয়লিৰ পৰা নিৰুদ্দেশ হৈ আছে এইগৰাকী নাবালিকা এই বৰ্ষত এইচ এছ এল চি পৰীক্ষাত অৱতীৰ্ণ হৈছিল ছাত্ৰীগৰাকী অভিনেতা ছলমান খানৰ বাসগৃহৰ বাহিৰত দুৰ্বৃত্তৰ গুলীচালনা বান্দ্ৰাস্থিত গেলেক্সি এপাৰ্টমেণ্টত এই ঘটনা পুৱতি নিশা বাইকত অহা দুই অচিনাক্ত দুৰ্বৃত্তই চলালে তিনি যায় গুলী ঘটনাৰ পাছতে ছলমান খানৰ বাসগৃহত নিৰাপত্তা বৃদ্ধি মধ্যপ্ৰাচ্যলৈ অখনি সংকেত ইৰাণে আৰম্ভ কৰিলে ইজৰাইল আক্ৰমণ ইজৰাইলৰ দিশে শতাধিক শ্বাহিদ ড্ৰোন প্ৰক্ষেপ কৰিলে ইৰাণে ইৰাণৰ এই মানৱবিহীন ক্ষুদ্ৰাস্ত্ৰ প্ৰক্ষেপৰ 9 ঘণ্টাৰ অন্তত ভেদ কৰে ইজৰাইলৰ লক্ষ্য স্থান নগাঁৱৰ হিংসাত্মক ঘটনা প্ৰতিক্ৰিয়া সুৰেশ বৰাৰ কংগ্ৰেছৰ ভণ্ডামীৰ গুণ্ডামীৰ অভিযোগতে নগাঁও লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাই দাখিল কৰিছে এজাহাৰ
কংগ্রেসের এয়া সংস্কৃতি বুলি অভিযোগ করেছে সুরেশ বরাই বিজেপি কর্মীক অত্যাচার করলে আমি সহ্য নকৰো বুলি কলে বিজেপির প্রার্থীগুলো হোজাই বিষ্ণুপল্লীত ভয়ঙ্কর অগ্নিকাণ্ড জুই যা গৈছে ভারতীয় হিসাবে থাকা ছটা পরিয়ালের ঘর অগ্নিকাণ্ডত এটা রন্ধন গ্যাসের সিলিন্ডার বিস্ফোরণ হওয়ার লগতে এখন ই রিক্সা জ্বলি বিনষ্ট হয় অগ্নি নির্বাপক বাহিনীয়ে নির্বাপন করে পিছত জুই কংগ্রেসের সভাপতি মল্লিকার্জুন খড়গে সাক্ষাৎ আম আদমি পার্টির সাংসদ সঞ্জয় সিংর দেওবারে দিল্লী বাসগৃহত কংগ্রেস সভাপতিগুলি সাক্ষাৎ করে আপর নেতাজনে কিছুদিন পূর্বে জেলের পর মুক্তি হয়েছিল দিল্লির সুরা কেলেঙ্কারি গোচর কারাবন্দী সঞ্জয় সিং জন্মবার্ষিকীত সংবিধান প্রণেতা ডক্টর বি আর আম্বেদকরক স্মরণ মহারাষ্ট্রের নাগপুরত আম্বেদকরের প্রতিমূর্তি মাল্যার্পণ করে শ্রদ্ধাঞ্জলি জ্ঞাপন করে কেন্দ্রীয় মন্ত্রী নীতিন গাডকারী বি আর আম্বেদকরক শ্রদ্ধার সুরিলে রাহুল গান্ধীও তেজপুরত পহিলা বহাগর দিনটিতে নিজের দিনরূপে পালন সাহিত্য সভারও তেজপুর সাহিত্য সভার একটা প্রতিনিধি দলে তেজপুর ঘরপা চুবুরী নিবাসী দরং মহাবিদ্যালয়ের অবসরপ্রাপ্ত উপাধ্যক্ষ তথা বিশিষ্ট সাহিত্যিক পুরাতত্ত্ববিদ ডক্টর সতীশ চন্দ্র ভট্টাচার্যর বাসগৃহত উপস্থিত হয়ে বিহু উলগ জানায় বিহুয়ানে সম্ভাষণ যাচি কিতাপর টোপোলা আর এখন উলগনি পত্র প্রদান করে রঙাপাড়ার বরজুলীত চড়ক পূজা পালন বরজুলী চাহ বাগিচার 17 নং শ্রমিক লাইনের কামনা মন্দিরত রীতি নীতির মাজেরে পালন করা হয় দন্ড চড়ক পূজা চড়ক পূজার শিহরণকারী প্রতিটি দৃশ্য উপভোগ করবলে অঞ্চলটির সকলো উপস্থিত হয় মাহজোড়া কঠোর ব্রত পালনের অন্তত রহার আমসৈত চড়ক পূজা উদযাপন করা হয় শৈব সম্প্রদায় লোকে এই উৎসব পালন করে আছে ছট সংক্রান্তির দিনা চড়ক পূজা অনুষ্ঠিত হয় ইয়াক শিব ঠাকুরের গজন উৎসবের অন্যতম অংশ হিসাবে গণ্য করা হয় বাক্সার মূর মেলাত পরম্পরাগত চড়ক পূজা পূজাত প্রদর্শিত হয়েছে দুঃসাহসিক কলা কৌশল মূর মেলাত ছট আর বহাগ মাহর সংক্রান্তির দিনা অনুষ্ঠিত হয় পরম্পরাগত চড়ক পূজা বিগত 74 বছর ধরে বরমার মূর মেলাত অনুষ্ঠিত হয়ে আছে চড়ক পূজা রঙিয়াতো চড়ক পূজা উদযাপন করা হয়েছে ভয়ঙ্কর দুঃসাহসিক শিহরণকারী ক্রিয়া প্রদর্শনের রঙিয়ার চিকনিবাড়ীত অনুষ্ঠিত হয়েছে চড়ক পূজা পূজাত বিভিন্ন প্রান্তর অহা লোকে ভিড় করা পরিলক্ষিত হয়েছে মহানগরীত বিহু উপলক্ষে পরম্পরাগত খেল ধেমালি প্রতিযোগিতা দৌড় প্রতিযোগিতাকে ধরে অনুষ্ঠিত হয়েছে বিভিন্ন খেল ধেমালি কাহিলিপাড়াত মিলিজুলি সংঘর উদ্যোগত আয়োজন করা হয়েছে রঙালী বিহু আর ইয়ারে সময় হয়েছে দ্রুত সংবাদ টেক্সট হেডলাইন্স আগবাইছে এভরিডে মশালা সুগন্ধ রং আর সাদ খাটি এভরিডে দিয়ে আহারর জুটি এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট মন রাখব ভাল করে হব লাগিব আর এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট সুগন্ধ রং আর সাদ খাটি এভরিডে জিভাত দিয়ে আসল জুটি এভরিডে স্পাইসেস 100% টেস্ট টেক্সট হেডলাইন্স আগবাইছে এভরিডে মশালা কাজিরঙা গুরুত্ব প্রদান করে নিজের এখন বহিবর কারণে অনুরোধ জানাইছো যোরহাট ডিব্রুগড় তীব্র বাক বিতন্ডা আর সংঘাতর মাজত রণসিঙা উত্তেজনা খং ক্ষোভ রাজনীতি হাতকালি বজাব নালাগে পরাগমণি আদিত্যর সুতরাং রণসিঙা কেবল News18 অসম নর্থ ইস্ট ভারতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল টু ইলেক্ট ইয়ৰ টাইম